চ্যানেলটা খুলিম বলি ভাবিছিল, কিন্তু এটা আজি দেখিছো নখুলো দেই। আজিকালি দিনত ইউটিউব চ্যানেল খুললে যে বহুত রিস্ক আছে, সেই ক্ষেত্রে দেখিলা নহয়, ঘর পাই তুলি লৈ গল, দোকান বজাৰ পা তুলি নিয়াটো সাধারণ কথা। হেতু হয় বজেন দাহতে পুরা কথা পাতি আছে, ওই ফটোখন চিঁড়িব নালাগে, আমি ইয়াতে রাখি থাকো। কি 5 লাখ টাকা ডিমান্ড করেছে? ওই বজেন রাখিবলে সময় নাই, আমার সুতিবন্তি পুতেকলে ফোন লগা। সি আমার থানাত কনিস্টেবল করে নহয়, সি পাবলে হলে যে ইসক চিন্তি তেতক হেঁচা মারি ধরব। নাই নাই, পুলিশলে ফোন করব নোয়ারু, তেতি পুলিশলে ফোন করবলে মানা করেছে। আর কি কলে তেহতি? কইছে গোটে পয়সাবুর বোলে বেগত ভরাই জলেকে লহি বোলে কও তলেকে লৈ আহিবি, বেশি চালাকি করবি তেতিয়া বোলে মামনিক খতম দি দিম। পয়সা পিছে তেহতি কলে লৈ যাবলে কইছে? হেতু কুয়া নাই নহয়, কাটিয়া দিলে। তেহেতি ফোন মারিলেহে আপনি তেহেতর কথা পাতিব পারিব, আপনি এফলোর পৰা ফোন মারিব নোৱাৰে। তেহেতর কথাকিটা কৈ হোৱাৰ পাছত তেহেতি লগালগ সুইচ অফ কৰি দিয়ে। ঐ লুটুদা, এতিয়া পয়সা যোগাৰ কৰিবলৈ মামনি ইউটিউবাৰ ঘৰলে ফোন কৰি কিমান সময় দিলি? সময়টো দিবলৈ পাহৰিয়ে গলো নহয়, ফচকা ফোনটো কাটি দিলো। ঐ লুটুদা, আকৌ ফোন কৰি সময়টো দি দিয়া, নহ'লে পাছত আকৌ গড়বড়ি হৈ যাব। তেহেতি 5 লাখ টকা একেদিনাই ঘপকে দে বুলি ক'লেওতো দিব নোৱাৰে। লুটুদা ফোন কৰি আকৌ কৈ দে। মামনি বাইদেউ ইয়াৰ দ্বাৰা যে মাইকী মানুহ এজনী হেণ্ডেল নহয়। পুতু যা হাতিয়াৰ লৈ আহ, এইখিনি টাইম হোৱাই ৰাখিব লাগিব। মামনি বাইদেউ, আমাৰ বহুত ডাঙৰ ভুল হৈ গ'ল, আমাক প্লিজ মাফ কৰি দিয়ক, প্লিজ তাকলোক এৰি দিয়ক, আৰু আপোনালোকো ইয়াৰ পৰা যোগ্যে। আজিৰ পৰা আমি এনেকুৱা ভুল কেতিয়াও নকৰো, আমাক প্লিজ ক্ষমা কৰি দিয়ক। মামনি বাইদেউ পিছফালে চাওক। হেই, ভিতৰলৈ যাওঁনে নে তোৰ টিকাটো ভৰাই দিওঁ এচুট? মই মামনি, ঢেঁকী নপতা গাঁও মামনি মামনি। হেই, তোকো গছক মাৰি ধৰিম, তোৰ দ্বাৰা মাইকী মানুহজনী হেণ্ডেল নহয়। কেনেকে হেণ্ডেল কৰিম? দেখা নাই মামনি বাইদেউ কেনেকুৱা মতা কালো? ধেৰ অকণমান খেলি মেলি হৈ গ'ল নহয়, নহ'লে মামনি বাইদেউ নিজেও ওলালেহেঁতেন, মুকলিয়াই লৈ গ'লহেঁতেন। এতিয়া যি দেখিছোঁ, ইয়াৰ পৰা পইচা নিদিয়াকৈ ওলাব নোৱাৰো। মায়ে চাগে অলৰেডি ইহঁতক পইচা দিবলৈ ঘৰৰ গোটেই হাঁহ কুকুৰাবোৰ বিকি চেছ কৰিব পায়। মাথা একদম গৰম কৰি দিলে। বৈ বৈ তাকলো, ভালকৈ ধৰিবি, নহ'লে চুইজাপেন ফাটি যাব। এ চুইজাপেন নাফাটে, মই মামনি বাইদেউৰ চুলিকোচাতে ধৰিছোঁ। এই ল'ৰাটোবোৰৰ ঘৰলৈ ফোন এটা কৰোঁ, আজি তেতিয়া পইচা দিয়া কথা আছিলে নহয়, পইচা পালে গধূলি লৈ একদম মৰমীয়া হৈ যাম। ঐ মামনি বাইদেউটো গধূলিলৈকে হাৰিয়ে নাপায়, একদম ফুষ্টি মাৰি শুয়ে থাকিব। কেনেবাকৈ যদি তই হাল্লা কৰা শুনো, তেতিয়া তোৰ টিকাটো আহি এক চুট দি দিমহি, তেতিয়া থাকিবি দুইটা ফুষ্টি মাৰি শুই। মই হুলস্থুল নকৰোঁ, আজি 2-3 দিন আছোঁ, মই জানো হুলস্থুল কৰিছোঁ, অকল প্ৰথম দিনাহে চৰিছিলোঁ। বৈ তাকলো, ভোক লাগিছে, কিবা এটা খাওঁগে। ঐ ফুটু, আৰু এটা ইউটিউবাৰ তুলিব লাগিছিলে নহয়, কি কৰ? তোৰ যে ককায়েকক কথা ক'বই নোৱাৰোঁ, যিহে খং। এ ৰ, আগে সিহঁতৰ পে'মেণ্টটো লৈ লওঁ আকৌ, তাৰপিছত উঠাম। সৰকাৰে সুপামান উঠাই দিলে, সিহঁতক ৰাখিবি ক'ত, খোৱাবি ক'ত? সৰকাৰে সুপামান লৈ আহিলে গোটেইসোপাই লগ লাগি কম হুলস্থুল কৰিব নেকি? দুটাই অৱস্থা বেয়া কৰি দিছে। অঁ সেইটো হয়, মামনি ইউটিউবাৰ নিচিনা যদি আৰু এজনী আহি যায়, তেহেঁতক যে কণ্ট্ৰল কৰিব নোৱাৰিম, তেতিয়া আমি কিডনেপাৰ হৈয়ে কণ্ট্ৰল কৰিবলৈ যি দেখিছোঁ পুলিচ মাতিব লাগিব। ঐ ধনিয়াম, তোৰ আইডিয়া মতে কাম নহ'ব, তোৰ আইডিয়া মতে যাবলৈ হ'লে মামনি ইউটিউবাৰ বেথেলবাণী হ'ব, খেলা ভাই এতিয়া মোৰ মতে হ'ব, তেহেঁতক পইচা নিদিওঁ, বেঙেনা দিম, বেঙেনা। বাৰু ঠিক আছে, যদি তোৰ মতে কামটো নহ'বলৈ হ'লে, তেতিয়া কিন্তু ইচক চিন্তি মই ঠোকনটো তোকে দিম। এইবোৰ কৰিলে কেনেবাকৈ কিডনেপাৰে গম পাবলৈ হ'লে পেহী একদম বিপদত পৰি যাব, তাহলে যেন তেনে তেহেঁতক পইচা দি দিয়ে ভাল। এই ললিত, তুমি কি মানুহে, তুমিও আগত কিডনেপাৰে আছিলা নেকি? হয় পইচা দি দিবলৈ কৈছা যে, এটকা দুটকা পইচা নহয়তো, 5 লাখ টকা, ইমান পইচা দিবলৈ হ'লে আমাৰ নিচিনা মানুহে মাটি বিকিব লাগিব।
আহিলেও আহা, নাহিলেও ক'বলগীয়া একো নাই। মই গৈছো ৰবা ছাৰ। মই যাওঁ বুজিছা, নহ'লে কথাটো বেয়া হ'ব নহয়। কিন্তু কেনেবাকে গম পাবলৈ হ'লে চব বিপদত পৰিব লাগিব। আজি হ'ব ইপাৰ নহয় সিপাৰ। চাউথৰ চিনেমা বহুত চালো, এহেঁতৰ নিচিনা কিডনেপাৰে পইচা ডিমাণ্ড কৰাও বহুত দেখিলো। কিন্তু আমি এহেঁতক পইচা নিদো, বেঙেনা দিম বেঙেনা, তাকো বৰ বৰ। যদি কিডনেপাৰে ফোন নকৰে তেতিয়া নকৰিব, চাবিচোন অলপ পাছত তেহেঁতি মাৰিবই। আমুক দিনা আমুক জেগালে পইচা লৈ আহিবি বুলি। আমাৰ লগত ভাই পইচা নহয় বেঙেনা ৰেডি আছে, তহঁতৰ জাগা ক, হোম ডেলিভাৰী দিম গোটেইবোৰে গৈ। বজেন্দা, এতিয়া পিছে কি কৰিম বুলি ভাবিছে? কি কৰিম মানে ইমান পইচানো বেলেগ ক'ৰ পৰা মেনেজ কৰিম, সেইবাবে ভাবিছো গাড়ীখনকে বিক্ৰী কৰি দিম। কিন্তু ইমান ইমাৰ্জেঞ্চিকে গাড়ীখন বিকি দিলে ঘপককে দামো নাপাম নহয়। 5,00,000 দিব নাই বাৰু, জানো এতিয়া দিবনে নাই। নিদিলে পেহীভাগৰ আঙুঠি চাঙুঠি আছে নহয়, সেইবোৰো বিক্ৰী কৰি দিম। মুঠতে পেহীক ঘূৰাই আনিমে, লাগিলে যিয়ে বিকিবলগীয়া নহওক। ফোন আহি যোৱা লগালগ ৰখিবলৈ কিন্তু সময় নাই, এতিয়াই কৈ থৈছো। বেগত ফটাফট বৰবেঙেনা ভৰাম আৰু চিধা পিকআপ ল'ম। ঐ দেবেন, হাতিয়াৰ পিছে কি নিবি? খালী হাতেতো ভাই যাব নোৱাৰ। এ কিহৰ হাতিয়াৰ লৈ যাব লাগিছে? একে ভুকুৱে মাৰিম তেহেঁতক। কিডনেপাৰে পইচা নিবলৈ ঘৰ পালেই নেকি? তেহেঁতক পইচা দিম, তেহেঁতক পইচা নহয় এচুট এচুট বেঙেনা দিম বেঙেনা। এতিয়া মুঠতে কিডনেপাৰৰ ফোন অহাতহে কথা। আৰু পোৱালিবোৰ কিন্তু তহঁতি ঘৰলে যাবিগে দেই, তহঁতৰ লগত ভাই আমাৰ কাম নহব। আজি আগফালে একদম ফেটটঙা দি ৰখি আছ, কালি কামটো কৰিছিলি হে? অকল চালাক খাবি আৰু ধাই ধুই যাহা তাহা হাগি ফুৰিবি। ঐ ধনিয়া মিছা মিছি তাক আকৌ কিয় দম দিছ? ঐ ই এক নম্বৰ কালপেট হয় কালপেট। সি কালি আগফালে ৰখি থকা হলে তেহেঁতি মামনি ইউটিউবাৰক লৈ যাব নোৱাৰে। এই ইনো কেনেকে জানে তেহেঁতি যে মামনি ইউটিউবাৰক কিডনেপ কৰিবলৈ আহিছে বুলি? ভোক বুলি কোৱা বস্তুটো পেটত নাইকিয়াই হৈ গল। কি খাও বাৰু এতিয়া? বিস্কুট আছে নি চাওঁগে, বিস্কুটকে খাওঁগে। এই ৰাম দেবেন্দা, আপুনি কি কথা কৈছে? নাই নাই, মই সেইবোৰ নকৰো, সেইবোৰ কৰিব নহ'লে পেহীক হেৰুৱাব লাগিব। মই মন বনাই ললো, মই তহঁতক পইচাকে দি দিম, জীয়াই থাকিলে জীৱনত তেনেকুৱা পইচা ঢেৰ ঘটিব পাৰিম। কিন্তু এইবোৰ কৰিবলৈ গৈ পেহীক হেৰুৱাবলৈ হ'লে কিন্তু পেহীক কেতিয়াও ঘূৰাই আনিব নোৱাৰো। আৰে বজেন ভাই, তুমি বুজিবলৈ চেষ্টা কৰা। আজি তেহেঁতি মামনিৰ লগত কৰিছে, কাইলৈ আকৌ বেলেগৰ লগত কৰিব। তেহেঁতি ৰোক নে বালা নেহি হে। মামনিক হেৰুৱাৰ ভয় আমাৰো আছে, তই চিন্তা কৰিব নালাগে, আমি মামনিক একো হ'ব নিদো। বজেন, তুমি এইবোৰ চব মোৰ ওপৰত এৰি দিয়া, চব চাউথৰ চিনেমা মতে হ'ব। তেহেঁতি ফোন কৰিলে তুমি এইটোৱে ক'বা, পইচা ভাই ৰেডি আছে, ক'ত হোম ডেলিভাৰী দিব লাগে তাতে দি থৈ আহিম। কিন্তু মামনিক উদ্ধাৰ কৰাৰ পাছত সেই 5,00,000 টকা আমাকে দি দিবি। তেহেঁতি আগবেলাই ফোন কৰা, এতিয়া আকৌ ফোন কৰাই নাই নহয়। আৰু তেহেঁতি ফোন কৰোঁতেও নকলে, পইচা কেতিয়া দিব লাগিব, ক'ত দিব লাগিব, এফালৰ পৰা এতিয়া ফোন কৰিব নোৱাৰো নহয়। অকল চুইচ অফ দিনৰ দিনটো ট্ৰাই কৰি আছো। কৰিব ৰবি, যদি গেলানেখালে ফোন কৰিব বুলি ভাবিছ নেকি? গেলানেখালে তেহেঁতি কনফিডেঞ্চে নাপায়, গোটেইকেইটাই বটল লৈ বহি আছে, চাগে আছে ধিয়া ফোন কৰিব। মুঠতে তেহেঁতক পইচা নিদো, বেঙেনা দিম বেঙেনা, তাকো বৰ বৰ। পুৰা পুৰি পইচা লৈ আহিছেতো, গণ্টি কৰোঁতে যদি গম পাওঁ, জানিছেই নহয়। বঢ়িয়া, এই পিটনি চুকৰ হাইস্কুলখন দেখিছে নহয়, পইচা তালৈকে লৈ আহক। আৰু এবাৰ কৈছো, চালাকি কৰিবলৈ হ'লে ল'ৰা কিন্তু ঘূৰাই নাপাব। আমি আগে আমাৰ পইচা লৈ ল'ম, তাৰপিছত আপোনালোকৰ ল'ৰা এৰি দিম, চিন্তা কৰিব নালাগে। পুতু, এতিয়া গৈ থাকিব পাৰোঁ, গৈ পইচা অন দা ৱে।
লুটুদা এতিয়া আপোনাৰ লগত মই যাও নে তাক লোক লৈ যায় এ নাই নাই পাগলটোক লৈ গলে দিগদাৰ হৈ যাব তই বই হিয়াতে থাকক ৰব তেল তাক মই কৈ থৈ আহোঁ তাতক বোলো ভালকৈ চাই থাকিবি ইউটিউবাৰ হোৱাৰ পৰাই মোৰ লাইফ চেঞ্জ হৈ গ'ল মামনি সকলোৱে চিনি পোৱা হ'ল এ যিমানে ভালকৈ নাগাওঁ কিয় এই মামনি বাইদেউৰ লগত নোৱাৰোঁ বাইদেৱে গালে এনেই শুনি কিবা এটা ভাল লাগে ইয়াত সোমাই থাকিলে এতিয়া একো গম নাপাওঁ নহয় এহেঁতি ঘৰৰ মানুহৰ লগত কি পাতিছে কি নাই সুধিলেও নকয় নহয় আকৌ এই টপাটো এডোখৰতে ৰখি আছে তাক সুধি চাব পাৰোঁ সি যে মামনি বাইদেউ বুলি ক'লে বেলেগ বলিয়া অকল মামনি বাইদেউ গানকে গাই থাকে মূৰ্ঘৰপৰা ফোন কৰিছিলে নেকি বাৰু মই ইয়াৰ পৰা কেতিয়াকৈ যাবলৈ পাম এইটো বাপেৰে টপা মাৰে টপা তই কাক টপা বুলি ক'বলৈ আহিছ নহয় নহয় মূৰ্ঘৰপৰা ফোন কৰিছিলে নেকি বাৰু মই ইয়াৰ পৰা কেতিয়াকৈ যাবলৈ পাম কেইবাদিনো হ'ল নহয় বাপেৰ মাৰক ফোন কৰিছোঁহে কৰিছোঁ পইচা যোগাৰ কৰিবই পৰা নাই টাইমটো লাগিবই সেইটো কিবা আমাৰ গলতি নেকি নেক্সট টাইম তই টপা টপা বুলি মাতিবি চাই থাক তোৰ টিকাট গৰু বেজী ভৰাই দিম অঁ নামাতো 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 দাদা চৰি এই মামনি বাইদেউ টিকাটে সেহেঁতি কি বেজী দিলে হয় ৰাতিপুৱাই দিলে এই গধূলিলৈ অহাৰ পোৱা নাই হে আজি মানে ধনটো পাই যাম অঁ লুটুদাই মই আনিবলৈ যাওঁ তই খালি এহেঁত দুটাক ভালকৈ চাই থাকিবি এ তিতল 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 তৌ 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 অঁ হ'ব ঠিক আছে জল্দি লৈ আগে সঁচাকৈ এইবোৰ কামত বহুত পইচা দেই কি চৰকাৰিছে কৈ পাত্তা পাব ঐ পুতু হাঠিয়াটো লৈ ল'লি নাই আকৌ অঁ ল'লোঁ ল'লোঁ কেনেবাকৈ চালাকি কৰিবলৈ হ'লে টিকাট ফচকাই বায়ে দিম আৰু এ বঢ়িয়া বৈ এতিয়া গৈ থাকোঁ এই ৰাম ইজনী ভাগৰ বেজীৰ জাল শেষ হৈ গ'ল মানে এতিয়া আকৌ বৰ দিগদাৰ লগাব দিনত বেজীৰ খোজ খাই কিমান দেৰি বেহুচ হৈ আছিলে দেখিলে আকৌ টিকাট ভৰাব লাগিব নেকি মামনি বাইদেউ কিন্তু ভিডিঅ'ত যেনেকুৱা ইভাগেও তেনেকুৱা দেই বেজী খোজ খায়ো ভয় কৰা নাই দেখিছানে এইডোখৰ পৰা যোৱাগৈ ভাল এজনীয়ে যিমান চিঞৰে চিঞৰি থাকক অকলে আছোঁ দৰ্জাখনি টিকাট বেজী ভৰাবলৈও যাব নোৱাৰোঁ যি দেখিছোঁ এজনীয়ে ওলটাই মোক ভৰাই দিব মই যে পইচা গুন্ধি এনেকুৱা ভাল পাওঁ ইয়াৰ লগত লাখটকীয়া পাৰফিউমো পাত্তা নাপায় দেই ঐ লুটুদা মই কিন্তু ইমান গুন্ধি ভাল নাপাওঁ খৰচ কৰিহে ভাল পাওঁ খৰচ কৰিনো কোনে বেয়া পায় চবে ভাল পায় আৰু লুটুদাই ল'ৰাটোৰ মাক বাপেক কিন্তু বহুত ভাল দেই একো প্ৰব্লেম নকৰিলে মেখেলাৰ পৰা পইচা ফচকৈ উলিয়াই আমাক দি দিলে অঁ এনেকুৱা মানুহক যে মই বেলেগ ভাল পাওঁ আমাৰ কথা শুনিলে আমিও তেহেঁতক দিগদাৰ নলগাওঁ নহয় ধুনীয়াকৈ আমাৰ লগত পইচা পাতি দি কোঅপাৰেট কৰ তেতিয়াতো ভাই একো প্ৰব্লেম নাই অঁ তাকেতো কিছুমানে আকৌ সেইটো কথাকে বুজি নাপায় নহয় পুলিচ চুলিচক খবৰ দি দিয়ে অ মেৰা মণ্ডলে ডলে অ তোমাকে দেখা পালে অ মোৰ যি হলে হলে অ চাপি যাওঁ কাষৰলে অ মোৰ মন যাই মন যাই মন যাই মন যাই মন যাই বাৰে বাৰে তোমাৰে চকুতে চকু থৈ হাবতি ল'ব লৈ ফেবি কহলা তাৰ দৰে মই মামনি ঢেঁকী নপতা গাঁও মামনি মামনি সেইটো যে বেছি ভাল লাগে মামনি ইউটিউবা সাৰ পাই গ'ল নহয় সাৰ পোৱাৰ পাছত তাই যিহে হাল্লা কৰিছে মই এডোখৰ ৰখিহে তাত পাইছো পইচা লাগে সমান সমান কিন্তু মাইকী এজনীও হেণ্ডেল কৰিব নোৱাৰো তই আইঅ তাই মাইকী মানুহ নহয় তাইৰ গাত মতা মানুহৰ দহটামান জোৰ সোমাই আছে ঢকিয়াই ঢকিয়াই দৰ্জা খিলিকি একদম ভাঙি দিওঁ যেন কৰিছে লুটুদা তাক মই লৈ আহিছো ৰালৈকে ৰখি আছে তাৰ লগত তয়ো যা ক্যা খুশবু হে ইয়ার বার বার চুমকে ভি মন নাই ভরতা মামু বেলে এক কদম আগ না বাহিব বলি কিছু না বাহিব নহলে বেজি মারি দিম
তোক বাপে মাই পেমেন্ট কৰি দিলে ঘৰলৈ যাবলৈ মন আছে যদি তাতা ইয়া পৰা উলা হে আপুনি হসাকে কৈছে নেকি এই উলা বিলে নুলা সময় লুকসান কৰি থাক মামনি বাইদো গৈ থাকো দে আখা কৰো আপোনাক বাহিৰত লগ পাম উফ ৰাম আজিহে মনটো ভাল লাগিছে দে ইয়াত থাকি থাকি মই ইনোখিন আৰু আৰুখিন হৈ গলো এই তই উলা নে নুলা এবো কথাটো বাপা মাক কবি গেজা দিওঁ নেকি টিকাৰে সুদ ভৰাই ওই দুটুরা এই তাতাই তাতাই এফলা ফলা ফলা এফলা এফলা মামনি হাই মামনি হাতি গাছে খোৱা সোৱালি তহঁতি মোৰ লগত বনা পাৰিবি ও মামনি বাইদেউ আমাৰ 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 গলতি হৈ গ'ল প্লিজ আমাক মাফ কৰি দিয়ক মাফ কৰি দিম তহঁতক গোটেইকেইটাকে মই জানি মাৰিম তহঁতক কিবা খেলা খতম যা ভালে ভালে মোৰ মোবাইল লৈ আহ নহ'লে তোক মই হামোচা দি বচাই পেলাম অ হ'ব হ'ব তাকে কোনো ক'ব মই লৈ আহিছো ইয়াৰ পৰা পলোৱাহে কথা নহ'লে জিন্দেগী ঘৰলৈ যাব নোৱাৰিম ইয়াতে ফচি থাকিব লাগিব অঁ মাহঁতে গোটেই হাঁহ কুকুৰা বিকি সিহঁতক পে'মেণ্ট কৰি দিলে সেইকাৰণে মোক যাবলৈ দিছে মামনি বাইদেউ যি দেখিছোঁ ঘৰলৈ ঠিকেই যাব মইহে পইচা ভৰিলোঁ কি কৰোঁ বাৰু এতিয়া কেনেবাকৈ সিহঁতৰ পৰা মোৰ পইচাকেইটা উলিয়াব পাৰিম নেকি